অসমৰ চাকৰি খবৰ পাবৰ বাবে সাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপোনালোকে চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ স্বাস্থ্য বিভাগত হোৱা 609টা পদৰ বিষয়ে। ইয়াৰ লাষ্ট ডেট হৈছে 15 জুলাই 2020। যিবোৰ কেণ্ডিডেটছ এলিজিবল হয় assamguru.com গৈ বা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত গৈ নিজৰ এপ্লিকেশ্যন ছাবমিট কৰিব পাৰিব। এতিয়া মই এই ৰিক্ৰুইটমেণ্টটোৰ বিষয়ে বেছিক ডিটেইলছ দি দিওঁ। ইয়াৰ প্ৰথম পষ্টটো হ'ল ষ্টাফ নাৰ্ছ। ইয়াত 484টা পদ খালী আছে। ইয়াৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ল BSc নাৰ্ছিং পাছ হ'ব লাগিব। ইয়াৰ চেলাৰি হ'ব 14,000-60,500 ভিতৰত, প্লাছ গ্ৰেড পে 8,700 টকা। ইয়াৰ ছেকেণ্ড পষ্টটো হ'ল ICU টেকনিচিয়ান। ইয়াত 125টা পদ খালী আছে। ইয়াৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ল হাই ছেকেণ্ডেৰী ছায়েন্সত হ'ব লাগিব নাইবা ডিপ্ল'মা ইন ICU টেকনিচিয়ান কৰ্চত হ'ব লাগিব। ইয়াৰ চেলাৰি হ'ব 14,000-60,500 ভিতৰত, প্লাছ গ্ৰেড পে 6,200। ইয়াত বয়স 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব। ইয়াত অনলাইন এপ্লিকেশ্যন 30 জুন 2020-15 জুলাই 2020 ভিতৰত আবেদন কৰিব লাগিব। এডভাৰ্টাইজমেণ্ট ডিটেইলছটো লাগিলে ইয়াত ক্লিক কৰিলে অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছটো পাব। আবেদন কৰিবৰ কাৰণে এপ্লাই অনলাইনত ক্লিক কৰি আবেদন কৰিব পাৰিব। এইটো হ'ল টোটেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ, নাইবা আবেদন কৰাৰ কাৰণে ডেছক্ৰিপশ্যন বক্সত লিংকটো পাব। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক কৰক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।